ওই বসন্তরে বতৰলৈ কুলি তিয়ৈ আহিছে আমাৰে জন্মনিয়ে ঐ হাত যে তোকা খানিছে। নমস্কাৰ, মই মাধুৰী গগৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি হ'ল ৰঙালী বিহুৰ প্ৰথমটো দিন, বহুত ভাল লাগিছে, বহুত ধুনীয়া এটা দিন। গোটেই বছৰটোৱে এই দিনটোৰ বাবে অপেক্ষা কৰোঁ, খুব বেছি ভাল লগা মোৰ এটি দিন। এই চেগতে মোৰ সমূহ ইউটিউব ফেমিলিলৈ আৰু মোৰ অতিকৈ মৰমৰ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জনালোঁ, উলহ জনালোঁ। ৰঙালী ৰঙেৰে সকলোৰে জীৱন ৰঙীন হৈ পৰক, মধুময় হৈ পৰক, প্ৰেমবোৰ সফল হৈ পৰক, তাৰে শুভকামনা জনালোঁ। আজি এটি সুন্দৰ ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰঙালী বিহুততো ব্যস্ততাৰ শেষ নাই, আজি আমাৰ ঘৰত আলহী আহিছে। ইতিমধ্যে মই ৰেডি নোহোৱাৰ আগতে মোৰ খুৰীসকল আহি দেউতাক সেৱা কৰি গুচি গ'ল। মই এতিয়া ৰেডি হৈছোঁ আৰু আজিৰ দিনটোত মোৰ বহুত কাম আছে। আলহী আহিব, নিজেও জলপান খাম, আনকো খুৱাম, মা দেউতাক সেৱা কৰিম আৰু মোৰ আজি অনুষ্ঠানো আছে। গতিকে সকলোবোৰ এই ভিডিঅ'টোৰ মাজেৰে আপোনালোকক দেখুৱাবলৈ মই যত্ন কৰিম। গতিকে ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব, প্ৰথমৰ পৰা শেষলৈকে চাব। যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি আজি মোৰ চেনেলত আপুনি নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। বিহু বুলিলে মাৰ ব্যস্ততাৰ সীমা সংখ্যা নাই, কিবা কিবি কৰি থাকে। এতিয়া বা কি কৰি আছে তোমাৰ? জলপান সজাই আছো। এয়া নাৰিকলৰ লাড্ডু, এইফালে আহিলে পোহৰটো ভাল হ'ব। গুণ্ডিয়া কিহত দিবা? ঠিক আছে, আমি এতিয়া দৈ চিৰা খাম। কিন্তু ভোগালী বিহুত দৈ চিৰা খাই খুবেই ভাল লাগে, কিন্তু ৰঙালী বিহুত কণ্ঠটো ঠিক ৰাখিব লাগিব। হঠাৎ বেয়া হৈ গ'লে আকৌ মোৰ গান শুনিবলৈ এখন এখন ৰাইজ ৰৈ থাকে। গতিকে দায়িত্ব গ্ৰহণ কৰি মই বহাগ বিহুত দৈ নাখাওঁ, কিন্তু এৱা গাখীৰেৰে জলপান নিশ্চয় খাম। আমাৰ ঘৰতে তেওঁলোক থাকে, খুব নিজৰ নিচিনা তেওঁ। এয়া আপোনাৰ বাবে খুৰাও এইখন বিহু টিচাৰ্টটো মই আৰু দাদাই আনি দিছোঁ। কেনেকুৱা লাগিছে দেউতা, ভাল লাগিছে নে? আমি সকলোৱে ৰেডি হৈছোঁ, কিন্তু দাদাই অকণমান দেৰি কৰিলে। এইয়া দাদা, সকলোলৈ বিহুৰ শুভেচ্ছা জনালোঁ, ৰঙালী বিহুৰ বহুত বহুত শুভকামনা। চ' আমাৰ বিহু এনেদৰে আৰম্ভ হৈ গ'ল। আশা কৰিছোঁ আপোনালোকেও সুন্দৰকৈ ৰঙালী বিহু উদযাপন কৰি আছে। বিহুৰ জলপান খাই আছোঁ, এচামুচ দৈ দি লৈছোঁ পিছা। দৈ দেখিলে নোখোৱাকৈ থাকিব নোৱাৰি। এয়া লাড়ু পিঠা, দৈটো বেয়া নালাগে ন? বঢ়িয়া দৈটো দেই। বিহুৰ জলপান গ্ৰহণ কৰি আছোঁ, দৈ দৈ চিৰা আৰু লগতে বুন্দিয়া অলপ দিছোঁ, ইউনিক ফ্লেভাৰ এটা আহিবলৈ। আৰু লগতে লাড়ু পিঠা সম্পূৰ্ণ। বিহুৰ চিৰা পিঠা হেপী বিহু। হেই গাইজ, মই এতিয়া সাজু হ'লোঁ অনুষ্ঠানত যাবলৈ। আজি বহুতো আলহী আহিছে, চ' সকলোবোৰ দেখুৱাব পৰা নগ'ল, মই দুখিত। এতিয়া ওলাইছোঁ যাবলৈ, এয়া মুগাৰ সাজ পিন্ধি, যিহেতু আজি ৰঙালী বিহু প্ৰথম দিন, গতিকে অনুষ্ঠান পৰিৱেশন কৰিবলৈ গৈ আছোঁ মুকলি বিহুত। গতিকে আপোনালোকৰ সকলোকো অনুষ্ঠানখন দেখুৱাবলৈ মই চেষ্টা কৰিম। ত' গৈ আছোঁ এতিয়া। নতুন শ্বাৰ্ট, ইউ লুকিং চ' হেণ্ডছম, থেংক ইউ, ৱেলকাম। চ' এতিয়া যাবলৈ ওলাইছোঁ, পটাপট গাড়ীত বহোঁ আৰু গৈ থাকোঁ। বাই মা। চ' এবছৰ পাছত বিহুৰ অনুষ্ঠান কৰিব গৈ আছোঁ, বহুত ভাল লাগি আছে। চ' এক্সাইটেড, দিনবোৰ ঘূৰি অহা যেন লাগিছে। আই এম ভেৰি হেপী, হেপী কিন্তু অকণমান আজি কিবা যেন মই এক্সাইটেড হৈ আছোঁ, এক্সাইটমেণ্টত আছোঁ তেনেকুৱা লাগিছে। চ' সেইটো হ'লে ভাল, কাৰণ কনফিডেন্সটো ঠিক থাকে তেতিয়া। অনুষ্ঠান কৰিছোঁ কিবা কিবি, কিন্তু এনেকুৱা বিহুৰ অনুষ্ঠান কৰা নাই, বা কৰিছোঁ মানে কিবা কিবি কিবা কিবি আৰু কিবা কিবি আৰু তাত গৈ পেলাই কি হয় আৰু, চব কিবা কিবি। চব ঘূৰি আছোঁ এতিয়া।
Hello, hello, hello. মই অতিকৈ দুঃখিত মই অনুষ্ঠান আপোনালোক সকলোকে দেখুৱাব নোৱাৰিলো কাৰণ যেতিয়াই অনুষ্ঠানত গৈ পাইছিলো ইমান বেছি ভিৰ আছিল মই দাদাই ড্ৰাইভ কৰি আছিলে মই যেতিয়া গাড়ী পৰা নামিলো কমিটিৰ মানুহে আহি মোক লৈ গল আৰু মোৰ মোবাইলটো থাকি গল দাদাৰ হাতত দাদাই খুমাব নোৱাৰা অৱস্থা মই গৈয়ে গান গালো মোৰ অনুষ্ঠান পৰিৱেশন কৰিলো যিহেতু মুকলি বিহু আছিলে দাদা বহুত দূৰত আছিলে সিও কেপচাৰ কৰিব নোৱাৰিলে আৰু সি বেলেগ বেলেগ তাৰ বন্ধু লগ পালে গতিকে কৰিব নোৱাৰিলে অকণমান খং কৰিছোঁ তাৰ ওপৰত কিন্তু উপায় নাই যিহেতু লগ পালে গতিকে ভিডিঅ' কৰা নহ'ল গতিকে মই বহুত দুঃখিত অনাগত দিনত মোৰ মৰিগাঁৱত আছে বিজনীত আছে সেয়া অনুষ্ঠান আপোনালোকক নিশ্চয় দেখুৱাম কিন্তু আজি দেখুৱাব পৰা নগ'ল মই অতিকৈ দুঃখিত কিন্তু এতিয়া ঘৰলৈ আহিছোঁ ঘৰলৈ আহি এতিয়া আজি আমাৰ গধূলি তাৰ পৰা যিমান পাৰোঁ সিমান সোনকালে গুচি আহিলোঁ কাৰণ আজি গধূলি আমাৰ ঘৰলৈ আহিব বাটফুৰুৱা গোঁসাই অৰ্থাৎ আমাৰ নামঘৰৰ প্ৰভু কৃষ্ণ ভগৱন্তক বাটে বাটে ঘূৰাব যেনেদৰে ভাগৱত ঘূৰোৱা হয় তেনেদৰে আমাৰ ভগৱন্ত কৃষ্ণ প্ৰভুক বাটে বাটে ঘূৰোৱা হয় সকলোৰে দুৱাৰমুখে খুব সুন্দৰকৈ ঘূৰোৱা হয় আৰু যিহেতু অনুষ্ঠান প্ৰত্যেক বছৰ গৰু বিহুৰ দিনা থাকে এক বহাগৰ দিনা থাকে আজি গতিকে গোটেইখিনি মিলাই লৈ আৰু যিহেতু এইবাৰ মই অনুষ্ঠান অকণমান কমকৈ কৰিম কিয় কমকৈ কৰিম কিয় মই জেতুকা নলগালোঁ সকলোবোৰ আপোনালোকে গম পাব অনাগত দিনত আৰু বৰ বেছিদিন নাই আৰু এসপ্তাহৰ পাছতে আপোনালোকে গম পাব গতিকে এইবাৰ অনুষ্ঠান কমকৈ পৰিৱেশন কৰিম আৰু এক বহাগৰ দিনা মিলাই ৰাখিছোঁ অনুষ্ঠান দুপৰীয়া ভাগত ৰাখিছোঁ যাতে বাটফুৰুৱা গোঁসাই আমি দাদা আৰু মই পাওঁ কাৰণ চাৰি বছৰমান আমি বাটফুৰুৱা গোঁসাইক সেৱা পূজা কৰিবলৈ পোৱা নাছিলোঁ গতিকে আজি মই এক্সাইটেড মা বহুত বেছি এক্সাইটেড অকণমান দাদা মা মই ওলাইও গৈছিলোঁ আইতাক সেৱা কৰিবলৈ তাৰপাছত আহিছোঁ মায়ে খুব দৌৰা দৌৰি গা ধুইছে এতিয়া চাকি দি আছে গতিকে মা বহুত এক্সাইটেড ময়ো এক্সাইটেড লাহে লাহে মই তালৰ শব্দ শুনি আছোঁ গতিকে মই সাজু কৰিলোঁ গোটেইখিনি বস্তু আপোনালোকক মোৰ আমাৰ বাটফুৰুৱা গোঁসাই গোটেইখিনি কেনেদৰে নিয়ম কৰে কেনেদৰে আহে সকলোবোৰ দেখুৱাম সকলোৰে ঘৰে ঘৰে পদূলিৰ মুখে মুখে এনেদৰে চাকি দি পেলাই ৰৈ থকা হয় আৰু মায়ে এয়া ৰৈ আছে এয়া দূৰলৈ দেখিছে এয়া বৰদেউতাৰ ঘৰ বৰদেউতাহঁতেও ৰৈ আছে সেয়া খুৰাহঁতে ৰৈ আছে খুৰাৰ ঘৰ সেইটো আৰু এইফালেও ৰৈ আছে বৰদেউতাহঁত সকলোৱে ৰৈ আছে বাটফুৰুৱা গোঁসাইক সেৱা এটা কৰিবলৈ গতিকে আমিও ৰৈ আছোঁ মা খুব এক্সাইটেড আমি অলপ ওলাই গৈছিলোঁ মা পাই গ'লোঁ আৰু এইখন হ'ল আমাৰ পূজাৰ কাহিনী আহিছে আৰু এঘৰ আছে এঘৰৰ পাছত আমাৰ ঘৰত আহি আছে কেনেকুৱা লাগিছে লাইট লগাই লৈছোঁ আন্ধাৰ হৈ আছিলে বাবে এতিয়া বাটফুৰুৱা গোঁসাই আমাৰ ঘৰলৈ আহি আছে আৰু মই কেমেৰাটো ৰিয়াক দিম এতিয়া ৰিয়াই কৰিব কেমেৰা Yeah.
প্রভু কৃষ্ণ গোসাঁই নামঘৰৰ পৰা সকলোৰে পদুলিয়ে দুৱাৰ মুখে লৈ অহা হয় সকলোকে আশীর্বাদ দিবলৈ। আৰু আমাৰ ঘৰতো আশীর্বাদ দি থৈ গ'ল বহু বছৰ পাছত। আজি বহুত ভাল লাগিল ন দাদা? মইতো পুৰা ফাৰ্ষ্ট টাইম বহুত হেপ্পী, কাৰণ মই চিন্তা কৰি ভাল পাওঁ, মানে মই বুলি নহয় গোটেই পৰিয়ালটো বহুত ভাল পাওঁ। তো এইফালে লাইট লৈও আমি সাজু হৈ আছোঁ যাতে কেনেকৈনো আমাৰ গাঁওখনত, আমাৰ গৰলীয়া গাঁৱত বাটপুৰুৱা গোসাঁইহে আপোনালোকক দেখুৱালোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে চাই ভাল পাইছে। আৰু যিহেতু অনুষ্ঠান আছিল, অনুষ্ঠানৰ পৰা দৌৰা দৌৰি ঘৰলৈ আহিলোঁ এই অনুষ্ঠানখন, এই পূজাটো পাবলৈ। তো এয়া হ'ল আমাৰ ঘৰৰ পৰিৱেশ, আপোনালোকে দেখিছে কিমান ধুনীয়া ঘৰৰ পৰিৱেশ। এইফালে হৰে কৃষ্ণ বৰদেউতাহঁতৰ ঘৰত এইবাৰ চলি আছে। ডিউটি আজি এটা পৰিছে, ধুনুৱা ঘনা ঘূৰা ডিউটি, মই দেখা নোপোৱাই গৈছোঁ। বহুত ভাল লাগিলে পৰিয়ালটোৰ লগত। এইফালে ধুনীয়াকৈ জোনটো ওলাই আছে আকাশত, চ' বহুত ভাল লাগিলে। এয়া হল আমাৰ ভাই বৰতা লৰা মৃদুল গগৈ। আশা কৰিছোঁ আপোনালোকে সকলোৱে আজিৰ ব্লগটো চাই ভাল পাইছে। মই যিমানখিনি পাৰোঁ এক বহাগৰ দিনত যি যি কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ সকলোৱে মোৰ আজিৰ ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো বন্তা হে সকলোৱে কৰিব, যিটো ফ্ৰী হয়, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পাইছে। যদি ভাল পাইছে মোৰ ভিডিঅ'বোৰ তেনেহ'লে কৰিব দিছোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এইকেইদিনৰ মই যি যি অনুষ্ঠান কৰোঁ সকলোবোৰ আপোনালোকক দেখুৱাই যাম সুন্দৰকৈ। মই মোৰ গানৰ ভিডিঅ' আপলোড কৰিম আৰু ব্লগ আপলোড কৰিম, গতিকে আপোনালোকে সকলোৱে মৰম দিব বুলি মই আশা কৰি আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। লগ পাম আন এটি ভিডিঅ'ত, টিল দেন টাটা বাই বাই, লাভ ইউ অল।